নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। আজি পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলীৰ লগতে কালী পূজাৰো আয়োজন। পোহৰৰ উৎসৱ দীপাৱলীক লৈ ৰাজ্যত পাৰ ভঙা উৎসাহ। সন্ধিয়া চাকিৰ পোহৰ আৰু আলোকসজ্জাৰে উজ্বলি উঠিব নিজৰ ঘৰৰ লগতে দোকান পোহাৰ প্ৰতিষ্ঠান সকলো। মঙলদৈত আৰক্ষীৰ অমানৱীয় কাণ্ডৰ তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। ৰাজপথেৰে মৃতদেহ চোঁচৰাই নিয়া আৰক্ষীৰ বিৰুদ্ধে তদন্তৰ নিৰ্দেশ ডিজিপিৰ। বুধবাৰে মঙলদৈত দুৰ্ঘটনাত মৃত্যু হোৱা পিতৃকন্যাৰ মৃতদেহ চোঁচৰাই নি গাড়ীত উঠাইছিল আৰক্ষীয়ে। আৰক্ষীৰ এই গৰ্হিত কাণ্ডৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াত। মৃতদেহক সামান্য সন্মান জনোৱাৰ শিষ্টাচাৰো নেদেখুৱালে আৰক্ষীয়ে। আজি ৰাষ্ট্ৰীয় একতা দিৱস। ৰাষ্ট্ৰীয় একতা দিৱসত চৰ্দাৰ বল্লভভাই পেটেলক স্মৰণ দেশবাসীৰ। চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম বাৰ্ষিকী উপলক্ষে শ্ৰদ্ধাঞ্জলি জনালে প্ৰধানমন্ত্ৰী তথা ৰাষ্ট্ৰপতিয়ে। গুজৰাটত অনুষ্ঠিত ৰাষ্ট্ৰীয় একতা দিৱসৰ পেৰেডত অংশগ্ৰহণ কৰে মোদীয়ে। দীঘলী পুখুৰীৰ পাৰৰ গছ কটা নহয়, মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে লোক নিৰ্মাণ বিভাগৰ জ্যেষ্ঠ বিষয়াৰ সৈতে মুখ্য সচিবৰ বৈঠক। গোপীনাথ বৰদলৈ উড়ান সেতু আৰু জি এন বি পথ অথবা অন্য বিকল্প পথৰ সন্ধান কৰা হ'ব। বৈঠকত উড়ান সেতুৰ শেষাংশৰ নতুন খচৰা প্ৰস্তুতৰ নিৰ্দেশ দিয়াৰ লগতে লোক নিৰ্মাণ বিভাগে এসপ্তাহত দিব প্ৰতিবেদন। ডিব্ৰুগড়ৰ বগীবিলত নিৰ্মাণ হ'ব দ্বিতীয়খন দলং। 12,000 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা দলঙে সংযোগ কৰিব ডিব্ৰুগড় ধেমাজিক। উত্তৰ পাৰৰ ধেমাজি অভিমুখে হ'ব 4-লেনযুক্ত ঘাইপথ। ডিমা হাছাওত চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনা। উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য মনজিত নাইডিঙৰ বিৰুদ্ধে গুলীচালনাৰ অভিযোগ। উমৰাংশৰ 26 কিলোৰ নৱদি লখিংক্ৰ গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনা। গাঁওবাসীক লক্ষ্য কৰি মনজিত নাইডিঙে গুলী চলোৱাৰ অভিযোগ। চিমেণ্ট ফেক্টৰী নিৰ্মাণৰ বাবে নৱদি লখিংক্ৰ গাঁৱত সদল বলে উচ্ছেদ চলাবলৈ গৈছিল দেৱলাল গালোচা নেতৃত্বাধীন উত্তৰ কাছাৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য মনজিত নাইডিঙে। উচ্ছেদ চলাবলৈ যোৱা দলটোক বাধা প্ৰদান কৰিছিল গাঁওবাসীয়ে। ৰাইজৰ বাধা প্ৰদানত ক্ষোভিত হৈ পি এছৰ পৰা বন্দুক কাঢ়ি গুলীচালনা কৰাৰ অভিযোগ মনজিত নাইডিঙৰ বিৰুদ্ধে। ঘটনাক কেন্দ্ৰ কৰি গাঁওখনত অব্যাহত চেপা উত্তেজনা। ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলে নৱেম্বৰত একেলগে 5 দিন লাভ কৰিব ছুটি। 6-8 নৱেম্বৰত পিতৃ মাতৃ বন্দনাৰ বাবে লাভ কৰিব ছুটি। 7 নৱেম্বৰত ছট পূজা, 9 নৱেম্বৰত দ্বিতীয় শনিবাৰ, 10 নৱেম্বৰত দেওবাৰ, 6 নৱেম্বৰৰ পৰা 10 নৱেম্বৰলৈ ছুটি লাভ কৰিব চৰকাৰী কৰ্মচাৰীয়ে। 7 দিনৰ আৰক্ষীৰ জিম্মাত মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন। চি জে এম আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰি দীপাংকৰ বৰ্মনক 7 দিনৰ জিম্মাত বিচাৰি আবেদন জনাইছিল আৰক্ষীয়ে। পাণবজাৰ থানাতে ৰখা হৈছে দীপাংকৰক। 3 দিনৰ চি বি আইৰ জিম্মাত ট্ৰেডিং প্ৰবঞ্চক স্বপ্ননীল দাস। জেলৰ পৰা আদালতত হাজিৰ কৰি স্বপ্ননীলক জিম্মাত ল'লে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে। ইতিমধ্যে স্বপ্ননীলৰ সকলো তথ্য চি বি আইলৈ হস্তান্তৰ কৰিছিল আৰক্ষীয়ে। দিছপুৰ থানাত 934-24 নম্বৰত স্বপ্ননীলৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ। লাজগেটত টি এফ এ এল নামেৰে অত্যাধুনিক প্ৰতিষ্ঠান খুলি ট্ৰেডিঙৰ প্ৰশিক্ষণ দিছিল স্বপ্ননীলে। দিছপুৰ থানাত ৰুজু হোৱা গোচৰটোত কেইবাদিনো জিম্মাত লৈ আৰক্ষীয়ে জেৰা কৰিছিল স্বপ্ননীলক। ৰাজ্য কঁপাই যোৱা ধাৰাবাহিক বোমা বিস্ফোৰণৰ 16 বছৰ। 2008 চনৰ 30 অক্টোবৰত মহানগৰী গণেশগুৰিকে ধৰি ৰাজ্যৰ কেইবাটাও স্থানত সংঘটিত বোমা বিস্ফোৰণত নিহত হৈছিল কেইবাজনো লোক। অভিশপ্ত 30 অক্টোবৰৰ দিনটো কুঁৱৰী আৱেগিক ইয়াজুলৰ ভগ্নী। 2008 চনৰ 30 অক্টোবৰত গুৱাহাটীৰ গণেশগুৰিত বজাৰ কৰিবলৈ আহি বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল গোলাঘাট জিলাৰ আধাৰ সত্ৰৰ ইয়াজুল হক নামৰ যুৱকজনে। তিনিচুকীয়া জিলাৰ তৰাণীত ৰাইজৰ ৰোষত গৰু চোৰৰ দল। ৰাইজে কৰায়ত্ব কৰিলে 6টা গৰু চোৰ। ৰাইজে ধৃত গৰু চোৰক গতাই দিলে পেঙেৰী আৰক্ষীক। গৰু চোৰৰ 2খন বাহন জব্দ। তৰাণী সংৰক্ষিত বনাঞ্চলৰ ভিতৰত লুকুৱাই ৰাখিছিল চুৰি গৰু। তিনিচুকীয়াত গৰু চুৰিৰে জড়িত মটক যুৱ সন্মিলনৰ সদস্য গ্ৰেপ্তাৰ। তিনিচুকীয়াৰ তৰাণীত 6টাকৈ গৰু চোৰ ৰাইজে কৰায়ত্ব কৰে। 6টাকৈ গৰু চোৰৰ ভিতৰত আছে মটক যুৱ সন্মিলনৰ সদস্য বাপুকণ বৰুৱা। ডিগবৈত মহিলা আৰক্ষীৰ ওপৰত অবৈধ সুৰা বেপাৰীৰ আক্ৰমণ। অভিযান চলাবলৈ যোৱা আৰক্ষীৰ দলৰ ওপৰত আক্ৰমণ। অবৈধভাৱে বেহা চলোৱা সুৰা ব্যৱসায়ী। ঘটনা সন্দৰ্ভত পিতা পুত্ৰ গ্ৰেপ্তাৰ। আৰক্ষীৰ ধৃত কেদাৰ গুপ্তা আৰু আকাশ গুপ্তা। নলবাৰীত বন বিভাগৰ গুলীত ছাত্ৰ আঘাতপ্ৰাপ্ত হোৱাৰ ঘটনাৰ তদন্ত ঘোষণা। বিভাগীয় তদন্ত ঘোষণা। ৰঙীয়া সংবন্ধল বন বিষয়াৰ এসপ্তাহৰ ভিতৰত দিব লাগিব প্ৰতিবেদন। গুলীবিদ্ধ হৈছিল এজন 12 বছৰীয়া ছাত্ৰ।
টিংখাঙত এগৰাকী মহিলাক 5 লাখ টকাৰ ধন দাবী অচিনাক্ত দুৰ্বৃত্তৰ। স্বামীহাৰা মহিলাগৰাকীয়ে ঘৰৰ বাৰান্দাত প্ৰত্যক্ষ কৰিছিল ধন দাবী পত্ৰ। দাবী কৰা ধন আদায় নিদিলে সন্তানসহ মহিলাগৰাকীক প্ৰাণে মৰাৰ ভাবুকি দুৰ্বৃত্তৰ। ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে মহিলাগৰাকী। কলিয়াবৰৰ হাতীমুৰাত বাঘৰ আতংকৰ সুযোগ লৈ চোৰৰ উপদ্ৰৱ। চাৰিচকীয়া বাহনত পথৰ দাঁতিত এৰাল দিয়া ছাগলীলৈ উধাও হ'ল চোৰ। ৰাজেশ ৰাজপুত নামৰ লোকজনৰ ছাগলীলৈ উধাও হ'ল চোৰৰ দল। মহানগৰীৰ পাথৰ কুঁৱেৰীত ৰাইজৰ ৰোষত গভাই চোৰ। নিৰ্মীয়মান অট্টালিকাত ৰথ চুৰি কৰিবলৈ আহিছিল চোৰটোক। ৰাইজে উত্তম মধ্যম সোধাই চোৰক গতালে নুনমাটি আৰক্ষীক। দেৱাল পাৰ হ'বলৈ ধৰোঁতে স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে চোৰটোক। চোৰৰ উপদ্ৰৱৰ বাবে সংকটত উত্তৰ গুৱাহাটী দিহিং সত্ৰ পি ডি বেম্ব উদ্যোগ। চোৰে নিলে উদ্যোগটোত 30টা মটৰ আৰু কাটাৰ মেচিন। ভিয়েটনাম আৰু চীনৰ পৰা অনা হৈছিল সামগ্ৰীখিনি। ঘটনাৰ পাছত উদ্যোগটোৰ মালিক আৰু কৰ্মচাৰীৰ মাজত হাহাকাৰ অৱস্থা। নগাঁৱৰ ইটাচালি আৰক্ষী চকীৰ সমীপত চুৰিকাণ্ড। গৃহস্থ শুই থকা অৱস্থাতে খিৰিকীৰ গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ চোৰৰ। চোৰে নিলে পৰিয়ালটোৰ নগদ প্ৰায় 20,000 টকা। ঘটনাৰ পাছতে আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ ভুক্তভোগী পৰিয়ালৰ। ধেমাজিৰ চিলাপথাৰত নৱজাতক বিক্ৰীৰ গোচৰত 4 অভিযুক্তক জেললৈ প্ৰেৰণ। জেললৈ প্ৰেৰণ শিশুটিৰ পিতৃ বুদ্ধিমান বৰা, মাতৃ সবিতা বৰাসহ বাবুল বৰা আৰু দিলীপ শইকীয়াক ঘটনা সন্দৰ্ভত চিলাপথাৰ থানাত 2924 নম্বৰত ৰুজু হৈছে গোচৰ। ধেমাজিত নৱজাতক ক্ৰয় বিক্ৰয় ভয়ংকৰ কাণ্ড নতুন তথ্য। চিকিৎসক ডাক্তৰ চন্দ্ৰজিৎ দলেৰ কুকাণ্ড ফাদিল কৰিলে এজন প্ৰত্যক্ষদৰ্শীয়ে। ডিব্ৰুগড়স্থিত AMCHৰ চৌহদতে বিক্ৰী কৰা হৈছিল নৱজাতকটিক। এগৰাকী নাৰ্ছে চিকিৎসকজনৰ সৈতে যোগাযোগ কৰি দিয়াৰ অভিযোগ। শিশু বিশেষজ্ঞ ডাক্তৰ চন্দ্ৰজিৎ দলেৰ পত্নীৰ জ্যেষ্ঠ ভগ্নী বেবী পেগু চহৰীয়া। যোগাযোগ কৰি দিয়া নাৰ্ছগৰাকী আছিল পৰিয়ালটোৰ আত্মীয়। ঘটনাত গাঁওৰক্ষী বাহিনীৰ সদস্য বুবুল বৰাও জড়িতৰ অভিযোগ। ডিগবৈৰ অসমীয়া বালিজানত বৃহৎ পৰিমাণৰ চোৰাং কণ্ডেন্স তেল জব্দ। চোৰাং তেল ভৰ্তি 50 লিটাৰৰ 25টা গেলন জব্দ কৰে আৰক্ষীয়ে। ঘটনাত আৰক্ষীয়ে জালত পেলাইছে এটা তেল চোৰক। অইল পৰিবাহী পাইপৰ পৰা চুৰি কৰিছিল তেল। মহানগৰীৰ ধীৰেণপাৰাৰ উজ্জ্বলনগৰত ড্ৰাগছসহ জালত মহিলা সৰবৰাহকাৰী। STFৰ অভিযানত জব্দ 24টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। ধৃত মহিলাগৰাকীৰ ঘৰ বাক্সাত। মহিলাগৰাকীৰ পৰা নগদ ধন আৰু মোবাইল ফোন জব্দ। চামগুৰি আৰক্ষীৰ জালত 2 দুৰ্ধৰ্ষ ড্ৰাগছ পেডলাৰ। চামগুৰিৰ আমনিত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। ধৃত আমিনুল ইছলাম আৰু ৰফিকুল ইছলাম দুইৰে পৰা 10টা ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ জব্দ কৰে আৰক্ষীয়ে। তেজপুৰত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বায়ুসেনা বাহিনীৰ বিশেষ বিমানেৰে তেজপুৰৰ বিমান ঘাটিত উপস্থিত হয় দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী। তেজপুৰস্থিত বায়ুসেনা বাহিনী আৰু সেনা বাহিনীৰ শীৰ্ষ বিষয়াৰে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় ৰাজনাথ সিং। শুক্ৰবাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে মুকলি হয় হাতী ছাফাৰী। আপোনাৰ জনাইছোঁ, শুক্ৰবাৰে ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব হাতী ছাফাৰী। ইতিমধ্যে সম্পন্ন হৈছে হাতীৰ স্বাস্থ্য পৰীক্ষা, মাউটৰ প্ৰশিক্ষণকে ধৰি যাৱতীয় সকলো কাম কাজ। গহনা বনাঞ্চলত ৰাইডিং টাৱাৰ আটক ধুনীয়াকৈ সজাই পৰাই তোলাৰ লগতে সাজু কৰা হৈছে গাড়ী। হাজোত শুই থকা পৰিয়ালৰ ওপৰত এচিড আক্ৰমণ দুৰ্বৃত্তৰ। ঘটনাত গুৰুতৰভাৱে আহত মাতৃ, জীয়ৰী আৰু পুত্ৰ। হাজোৰ খোপনি কুচিত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। প্ৰেমজনিত কাৰণতে সঘনাই সংঘটিত হোৱাৰ এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। হাজোৰ হাবলাখা গাঁৱত ঘৰ ভুক্তভোগী পৰিয়ালটোৰ। এজন যুৱকৰ হাৰাশাস্তিৰ সন্মুখীন হৈছিল পৰিয়ালটোৰ কিশোৰীগৰাকী। সেইবাবে মাতৃৰ সৈতে খোপনি কুচিৰ মোমায়েকৰ ঘৰত আহিছিল কিশোৰীগৰাকী। GMCHত সংকটজনক অৱস্থাত ভৰ্তি হৈ আছে আটাইকেইজন। পুনৰ প্ৰতিবাদমুখৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পদত নীৰৱ হাজৰিকাৰ নামত ঘোষণা কৰাত ক্ষোভ উজাৰিলে একাংশ কটনীয়ানে। কুলদীপ গৌতম শৰ্মাৰ নেতৃত্বত প্ৰতিবাদত নামিল একাংশ কটনীয়ান। মাত্ৰ এটা ভোটত পৰাস্ত হৈছিল কুলদীপ গৌতম শৰ্মা। উত্তৰ গুৱাহাটীত ঘৰচীয়া হাতীয়ে প্ৰাণ ল'লে মাউটৰ। নিহত মাউটজন ডেকাবাৰীৰ ফজল আলী। দক্ষিণ লেঙাৰ পৰা ট্ৰেক্টৰৰ জৰিয়তে হাতীটো মাণ্ডাকাটালৈ নিয়াৰ সময়তে সংঘটিত হয় এই শোকাবহ দুৰ্ঘটনা। মৰিগাঁৱৰ মিকিৰভেটাৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় বন্ধৰ সিদ্ধান্তৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ প্ৰতিবাদ। হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে সহস্ৰাধিক লোকে। সিদ্ধান্ত কোনো কাৰণতে মানি নোলোৱাৰ হুংকাৰ দিলে প্ৰতিবাদকাৰী দল সংগঠনে। দবকাৰ বিন্নাকান্দি উন্নয়ন খণ্ডৰ কাৰ্যালয় ঘেৰাও আমচোৰ। উচ্ছেদিত লোকক সংস্থাপনৰ নামত দালালীৰ অভিযোগ। দালালীত কাৰ্যালয়টোৰ একাংশ বিষয়া জড়িত থকাৰ অভিযোগ। সংখ্যালঘু সংগঠনটোৰ 15 দিনৰ ভিতৰত উচ্ছেদিতক সংস্থাপনৰ সময়সীমা বান্ধি দিলে আমচোৰে।
উচ্ছেদৰ পাছত কচুতলীত প্ৰথমবাৰ কালী পূজাৰ প্ৰস্তুতিৰ মাজতে অঘটন। পূজাস্থলীত কাম চলি থকাৰ সময়তেই দুৰ্বৃত্তই ক্ষতি সাধন কৰিলে তোৰণ আৰু বেনাৰ, দলিয়াই পেলালে ধৰ্মধ্বজা। ঘটনা সন্দৰ্ভত সোণাপুৰ আৰক্ষী থানাত এজাহাৰ। কাছাৰৰ উত্তৰ কৃষ্ণপুৰত ৰাইজৰ ৰোষত ভণ্ড তান্ত্ৰিক তন্ত্ৰ মন্ত্ৰৰ বাবে কবৰ খান্দি চুৰি কৰিবলৈ আহিছিল মৃতদেহ। উত্তেজিত ৰাইজে ভণ্ড তান্ত্ৰিকক লপা থপা দি গতালে আৰক্ষীক। ধৃত লোকজন শিলডুবিৰ অজিত উদ্দিন। কৰ্তন হ'ব পাৰে অংগনবাড়ী কেন্দ্ৰৰ বিদ্যুৎ সংযোগ। অংগনবাড়ী কেন্দ্ৰৰ বিদ্যুৎ বিভাগক পৰিশোধ কৰিবলৈ আছে 25 কোটি টকা। 10খন জিলাত অনাদায় কোটিৰ ঘৰত বিদ্যুৎ বিল। বিল পৰিশোধৰ বাবে সমাজ কল্যাণে মুকলি কৰি দিয়া নাই পুঁজি। ধুবুৰী জিলাত অনাদায় সৰ্বাধিক 1,94,94,110 টকাৰ বিল। বৰপেটা, কামৰূপ, নগাঁও, গোৱালপাৰা, দৰং, বঙাইগাঁও, গোলাঘাট, তিনিচুকীয়া, কৰিমগঞ্জ এই জিলাসমূহৰ অংগনবাড়ী কেন্দ্ৰসমূহৰো অনাদায় হৈ আছে বিদ্যুতৰ বিল। ৰঙাপুৰত চুলাইৰ বিৰুদ্ধে আবকাৰী বিভাগৰ অভিযান। অভিযানত বিভাগটোৱে জব্দ কৰে চুলাইৰ কেইবাটাও অবৈধ ঘাটি। ৰঙাপুৰা ৰেলৱে চিকিৎসালয়ৰ সমীপৱৰ্তী নাহৰণি গ্ৰান্ত আৰু ওপৰ কছাৰী গাঁৱত থকা 10টা অবৈধ চুলাই মদৰ ভাটিত অভিযান। ডেৰগাঁৱৰ নৱচিত্ৰা জুৱেলাৰীত চুৰিকাণ্ড। ডেৰগাঁৱৰ দোকানীৰ সন্মুখতে চোৰে লুটিনিৰে ছডালকৈ সোণৰ চেইন। জুৱেলাৰীখনলৈ গ্ৰাহকৰ ৰূপত আহিছিল দুটা চোৰ। চোৰৰ সন্ধান দিওঁতাজনৰ বাবে 1,00,000 টকাৰ পুৰস্কাৰ ঘোষণা জুৱেলাৰীখনৰ মালিকৰ। ধনতেৰছত সোণৰ চাহিদা পূৰণ কৰিবলৈ RBIয়ে স্বদেশলৈ উভতাই আনিলে 102 টন সোণ। সমগ্ৰ বিশ্বতে এতিয়া আৰ্থিক সংকট, তাৰ মাজতে ভাৰতীয় ৰিজাৰ্ভ বেংকে গোপনে 102 টন সোণ স্বদেশলৈ উভতাই আনিছে। মঙলবাৰে ভাৰতীয় ৰিজাৰ্ভ বেংকে জমা থকা মুঠ সোণৰ পৰিমাণ প্ৰকাশ কৰিছে। দবকাৰ যমুনামুখৰ সৰুপথাৰত ৰাইজৰ ৰোষত 3 ড্ৰাগছ সৰবৰাহকাৰী। তিনিওটে পৰা বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ। ধৃত কাৰ্বি আংলঙৰ 2 সৰবৰাহকাৰী কমল বে আৰু কাংকিৰ টগবি। এজন স্থানীয় কিশোৰকো আটক কৰে ৰাইজে। ৰাইজে আৰক্ষী গোটালে ড্ৰাগছ সৰবৰাহকাৰী। পেইড OPD সেৱাক লৈ বিতৰ্কত যোৰহাট মেডিকেল কলেজ কৰ্তৃপক্ষ। ইতিমধ্যে বিষয়টো স্বাস্থ্য বিভাগৰ ঊৰ্ধতন কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ হোৱাত বন্ধ কৰি দিয়া হৈছে সান্ধ্য OPD সেৱা। পৰিস্থিতিৰ বুজ ল'লে সঞ্চালক ডাক্তৰ অনুপ কুমাৰ বৰ্মনে। বজালীত পৰিবহণ বিভাগৰ আজব কাণ্ড। বাইকত ছিট বেল্ট পৰিধান নকৰাৰ বাবে এজন লোকক বিহিলে জৰিমনা। ভুক্তভোগীয়ে RC নৱীকৰণ কৰিবলৈ যাওঁতে পোহৰলৈ আহে এই ঘটনা। ভুক্তভোগী লোকজন বজালীৰ পাতাচাৰকুছিৰ বাসিন্দা গকুল ৰয়। শোণিতপুৰৰ মিছামাৰীত বন্যহস্তীৰ উপদ্ৰৱ। বন বিভাগে নতুনকৈ স্থাপন কৰা সৌৰ শক্তিৰ তাঁৰৰ খুঁটা ভাঙিলে হাতীয়ে। মিছামাৰীত সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ সীমাত বন বিভাগে নতুনকৈ স্থাপন কৰিছিল সৌৰ শক্তিৰ এই তাঁৰ। কলিয়াবৰত অব্যাহত ঢেকীয়াপতিয়াৰ আতংক। হাতীমুৰাত এতিয়া 1টা নহয় 2টা নহয় 3টাকৈ ঢেকীয়াপতীয়া বাঘে চলাইছে ত্ৰাস। বন বিভাগৰ বিপৰীতে বাঘ খেলিছে আতংকিত ৰাইজে। এসপ্তাহে হাতীমুৰাত ত্ৰাস চলাইছে বাঘে। তিতাবৰ বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয়ত কোনো বিষয়া কৰ্মচাৰী উপস্থিতি নাই। শক্তি বিভাগৰ কাৰ্যালয়ত কৰ্মচাৰীৰ অনুপস্থিতিৰ বিৰুদ্ধে ক্ষোভ। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে সংগঠনটোৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াই। দীপাৱলীত ৰাইজক সতৰ্ক হোৱাৰ আহ্বান আৰক্ষী আয়ুক্ত দিগন্ত বৰাক। ৰাজ্যবাসীলৈ দীপাৱলীৰ শুভকামনা জনাই সকলোকে সাৱধান হোৱাৰ আহ্বান জনালে আৰক্ষী আয়ুক্তজনে। দীপাৱলীৰ বতৰত তুংগত উপ নিৰ্বাচনৰ প্ৰচাৰ। বিহালী, চামগুৰি আৰু ধলাইত বিজেপি আৰু কংগ্ৰেছৰ মাজত হ'ব মূল যুঁজ। বঙাইগাঁৱত অগপ আৰু কংগ্ৰেছৰ মাজত হ'ব ভোটযুদ্ধ। ছিডলীত UPPL আৰু BPF প্ৰাৰ্থীৰ মাজত হ'ব মূল প্ৰতিদ্বন্দ্বিতা। গৌৰৱ গগৈ নেতৃত্বত কংগ্ৰেছৰ বিহালী উদ্ধাৰ অভিযান। বিহালীত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাইছে কেইবাজনো প্ৰাক্তন মন্ত্ৰী বিধায়কে। শাসকীয় দলক ক্ষুদ্ধাৰ সমালোচনাৰে ভোট ভিক্ষা কংগ্ৰেছৰ। বিহালীত যোৰহাটৰ উদাহৰণ গৌৰৱ গগৈ। যোৰহাটৰ দৰে বিহালীতো বিজেপিৰ পতন হ'ব বুলি দাবী কংগ্ৰেছ সাংসদজনৰ। 26ত ৰাজ্যৰ কংগ্ৰেছ চৰকাৰ গঠনৰ যাত্ৰা বিহালীৰ পৰাই আৰম্ভ হ'ব বুলি দাবী কৰে গৌৰৱ গগৈয়ে। উপ নিৰ্বাচনত কংগ্ৰেছ সফল নহয় বুলি দাবী অখিল গগৈ। সন্মিলিত মৰ্চা কৰা প্ৰতাৰণাৰ বিৰুদ্ধে ক্ষোভ কমা নাই বিধায়ক অখিল গগৈ। অসমৰ 20% লোকে চিৰকাল কংগ্ৰেছক ঘৃণা কৰে আৰু ভোট দিব নিবিচাৰে বুলি দাবী কৰে অখিল গগৈয়ে। 26ৰ নিৰ্বাচনৰ বাবে সাজু ৰাইজৰ দল। বৰপেটাৰ চেঙাৰ বামুণডংৰাত সভাৰ অংশগ্ৰহণ অখিল গগৈ। 2026ৰ নিৰ্বাচনত ৰাজ্যৰ 126টা সমষ্টিতে ৰাইজৰ দলে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি মন্তব্য অখিল গগৈ।
ৰকিবুল হুসেনৰ বিৰুদ্ধে সৰব ৰূপক শৰ্মা ৰকিবুলৰ দিনত ডকাইতৰ ভয়ত চামগুৰিত ৰাইজে উজাগৰি নিশা পাৰ কৰিছিল বুলি মন্তব্য সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী জয় নিশ্চিত বুলি দাবী কৰে নগাঁৱৰ বিধায়কজনে বাক্সাত 2 শতাধিক লোকে যোগদান কৰিলে কংগ্ৰেছ দলত বাক্সা জিলাৰ কোকলাবাৰী পৰিষদীয় সমষ্টিৰ অন্তৰ্গত বৰচকলা দলত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী যোগদান সভাত প্ৰদেশ কংগ্ৰেছৰ কেইবাজনো নেতাই অংশগ্ৰহণ কৰে ছিডনীত বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত ইউ পি পি এলৰ প্ৰাৰ্থীৰ জয়ৰ ভৱিষ্যৎবাণী বিধায়ক লৰেঞ্চ কিছলাৰীৰ কংগ্ৰেছকে ধৰি বিৰোধী দলৰ নিৰ্বাচনী সভাত জনসমাগম কম হোৱা বুলি দাবী কৰে কোকৰাঝাৰৰ বিধায়কগৰাকীয়ে রঙিয়া কংগ্রেসের বিরুদ্ধে কংগ্রেসের প্রতিবাদ কামরূপ জেলা কংগ্রেসের সভাপতি কঙ্কন দাসের বিরুদ্ধে প্রতিবাদত নামিল যুব কংগ্রেসের নেতৃত্ব কংগ্রেসের যোগদানের ইচ্ছা করা অন্য দলের নেতার ধন সংগ্রহের অভিযোগ ড্রাগস মাফিয়া গো মাফিয়া সুপারি মাফিয়ারেও মিতিরালির অভিযোগ বিহালির অরুণাচল সীমান্তর কার্বি জনগোষ্ঠীর এলাকাত ব্যাপক প্রচার অভিযান আরম্ভ করেছে কার্বি আংলং স্বায়ত্ত পরিষদের মুখ্য কার্যবাহী সদস্য তুলিরাম রংহাঙে তিনিখুটি জিঞ্জিয়া রতুয়া আর বরজারণী পঞ্চায়েত নির্বাচনী প্রচার তুলিরাম রংহাঙর রাইজর দলের গোলাঘাট জেলা সভাপতি প্রাঞ্জল গগৈর দল ত্যাগ দলের শীর্ষ নেতৃত্বর প্রতি ক্ষোভ উজাড়ি দলের প্রাথমিক সদস্যের পদত্যাগ করে প্রাঞ্জল গগৈ 2021 সনের নির্বাচনত খুমটাই সমষ্টিত প্রার্থিত্বর দাবিদার আছিল প্রাঞ্জল গগৈ উপনির্বাচনক লৈ মিনি দিশপুরত পরিণত বিহালী প্রায় সকল মন্ত্রী বিধায়কে বাহর পাতিছে বিহালীত বিহালীর সমষ্টির বুথে বুথে নির্বাচনী সভা মন্ত্রী বিধায়ক আর বিজেপি সাংসদের এই সভাত অংশগ্রহণ বিহালীত প্রচার মন্ত্রী পীযুষ হাজরিকা সাংসদ রঞ্জিত দত্তকে ধরে বহু নেতার মুখ্যমন্ত্রীর বিরুদ্ধে সরব সাংসদ গৌরব গগৈ একাংশ ঠিকাদারক সহায় করবলে মুখ্যমন্ত্রীর অপ্রয়োজনীয় কামত হাত দিছে বলে মন্তব্য মুখ্যমন্ত্রীর রাইজর আবেগর প্রতি মুখ্যমন্ত্রীক সন্মান জানাবলৈ আহ্বান গৌরবর কয়লা সিন্ডিকেটর বিরুদ্ধে সরব সাংসদ প্রদ্যুৎ বরদলৈ কয়লার চোরাং সরবরাহত স্থানীয় বিধায়ক আর একাংশ আরক্ষী জড়িত থাকার অভিযোগ একাংশ সাংবাদিককে ধন দি ম্যানেজ করার অভিযোগ কংগ্রেস সাংসদজনের সামগ্রীর হত্যা হিংসারে বিভীষিকাময় পরিস্থিতির সৃষ্টি করে নির্বাচন জয়ী হওয়ার পরিকল্পনা করেছে কংগ্রেসে রকিবুল হুসেন ভূপেন বরা আর জাকির হুসেন সিকদারের বিরুদ্ধে ভয়ঙ্কর অভিযোগ মন্ত্রী বিমল বরার সুপারস্টার সলমান খানক হত্যার ভাবুকি মুম্বাই আরক্ষীলৈ দুষ্ট চক্র প্রেরণ করেছে ভাবুকি ভরা মেসেজ 2 কোটি টাকা নিদিলে হত্যার ভাবুকি দিছে দুষ্ট চক্রই অচিনাক্ত নম্বরের আরক্ষী লাভ করেছে এই মেসেজ বিমানত বোমা থকার ভাবুকি সন্দর্ভত গোচর রুজু মধ্যপ্রদেশত রুজু হয়েছে গোচর দিল্লির পৰা ইন্দোর আর মুম্বাইমুখী এয়ার ইন্ডিয়ার বিমানত বোমা থকার ভাবুকি দিছিল দুষ্ট চক্রই এজন লোকের বিরুদ্ধে রুজু হয়েছে গোচর অত্যাবশ্যকীয় সামগ্রীর মূল্য বৃদ্ধিক লৈ তৎপর মেঘালয় সরকার বৈঠকত মিলিত হল রাজ্যখনক খাদ্য আর অসামরিক যোগান মন্ত্রী কমিংগেন কিম্বন বৈঠকত শাক পাচলিকে ধরে 38 বিধ সামগ্রীর মূল্য বৃদ্ধির সম্পর্ক আলোচনা করা হয় ত্রিপুরার টেলিকম অভিযন্তাক ড্রাগস সেবন করবাই ডকাইতি এজন অটোরিক্সা চালকে সহযোগীরে মিলি সংঘটিত করে এই ঘটনা অভিযন্তাজনক সাহর সহ মিহলাই দিছিল ড্রাগস ভুক্তভোগী টেলিকম অভিযন্তাজন বিহারের বিশাল কুমার রাম মন্দিরের প্রাণ প্রতিষ্ঠার পাছত অযোধ্যাত পূর্বতকৈ অধিক জাক জমকতার দীপাবলীর আয়োজন দীপাবলীত সংস্কৃতি পরম্পরা আর আধ্যাত্মিকতার সংগমস্থলীত পরিণত হয়েছে রাম জন্মভূমি অভিলেখ সংখ্যক 25 লাখ মাটির চাকিয়ে পোহরালে অযোধ্যা অযোধ্যার রামকথা উদ্যানত 6খন দেশের শিল্পীয়ে রামলীলা প্রদর্শনের ব্যবস্থা করে ম্যানমার নেপাল থাইল্যান্ড মালয়েশিয়া কম্বোডিয়া ইন্দোনেশিয়ার শিল্পীয়ে পরিবেশন করলে রামলীলা অযোধ্যার 10টা স্থানত প্রদর্শিত হয় অনুষ্ঠান চুবুরিয়া বাংলাদেশত কালী পূজার প্রস্তুতি কালী পূজা উপলক্ষে আকর্ষণীয় মণ্ডপে সজাই পড়ায় তোলা হয়েছে ঢাকেশ্বরী মন্দির আর রমনা কালী মন্দির 2টা মন্দিরত প্রজ্বলন করা হব হাজার হাজার বন্তি উড়িষ্যাত ফুটবল খেলিলে এটা বন্য হস্তে অবাধ বন ধ্বংস খাদ্য নাটনির বাবে রাজ্যখনের জনাঞ্চল সমূহ প্রবেশ করবলে বাধ্য হয়েছে বন্য হস্তি পাটনা ফরেস্ট রেঞ্জর ধাবা পিটনাত এইদরে ফুটবল খেলাত ব্যস্ত হয়ে পড়া পরিলক্ষিত হল এটা হাতি পেশাদারী কারাটে কম্বেটত অংশগ্রহণের বাবে প্রথমবারের বাবে নির্বাচিত ভারতের এগারী মহিলা ফাইটার আন্তরাষ্ট্রীয় হাই ভোল্টেজ ইভেন্টের বাবে অনুশীলন বাক্সার আশা রোকার 14 নভেম্বরত পাকিস্তানের বিরুদ্ধে যুঁজ দিব ভারতের ফাইটারগুলো ওদালগুড়ির নলবাৰী খেলপথাৰত 30 সংখ্যক বডোফা উপেন্দ্রনাথ ব্রহ্ম স্বর্ণকাপ ফুটবল চূড়ান্ত খেলত ৰাজ্যিক বিদ্যুৎ পরিষদ গুৱাহাটীয়ে চূড়ান্ত বিজয়ীর খিতাপ লাভ করে 1-0 গোলত পরাস্ত ডিমাকুচি অর্গেং ফুটবল ক্লাব
দীপাৱলীৰ বতৰত বৰপেটা ৰোডত দৃষ্টি হৰিছে এজন লোকে। স্কুটি আৰু দেহত ভিন্ন ৰঙী লাইট সংযুক্ত কৰি বৰপেটা ৰোডৰ বাটে পথে ঘূৰিছে সহদেৱ চক্ৰৱৰ্তী নামৰ লোকজন। দীপাৱলী উদযাপনৰ ব্যাপক প্ৰস্তুতি গোৱালপাৰাবাসীৰ। ভিন্ন ফটকা আতচবাজিৰে ভৰি পৰিছে গোৱালপাৰাৰ বজাৰ। আতচবাজিৰে দোকানে দোকানে ভৰি ভিৰ গ্ৰাহকৰ। পূৰ্বতকৈ বৃদ্ধি পাইছে আতচবাজিৰ দাম। সুলভ মূল্যত মিঠাতেল ক্ৰয়ৰ বাবে হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত ৰাইজৰ ভিৰ। মাত্ৰ 75 টকাতে দিয়া হৈছে 1 লিটাৰ মিঠাতেল। মন্দিৰৰ ৰাহি হোৱা মিঠাতেল বিক্ৰী পৰিচালনা সমিতিখনৰ। মহানগৰীৰ দীপাৱলীৰ বজাৰত ভিৰ বাঢ়িছে গ্ৰাহকৰ। মাটিৰ চাকি, ৰং বিৰঙী লাইট, ফটকা আতচবাজিৰে উভৈনদী হৈ পৰিছে প্ৰতিখন বজাৰ। দেৱালীৰ বজাৰত ৰং বিৰঙী লাইটৰ সমান্তৰালভাৱে সমাদৰ বাঢ়িছে মাটিৰ চাকিৰ। দীপাৱলী আৰু কালী পূজাক লৈ আমিনগাঁৱত উৎসৱমুখৰ পৰিৱেশ। আমিনগাঁৱৰ দীপাৱলীৰ বজাৰত পূৰ্বতকৈ হ্ৰাস পাইছে গ্ৰাহকৰ সংখ্যা। আতচবাজি মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে গ্ৰাহকক। দীপাৱলীৰ প্ৰস্তুতিৰ মাজতে শিৱসাগৰত ডাৱৰীয়া হৈ পৰিছে আকাশ। সেমেকা বতৰৰ বাবে বিপদত পৰিছে মৃৎশিল্পী। শিৱসাগৰত পাতলীয়া বৰষুণৰ আগজাননী দিছে ডিব্ৰুগড়ৰ চাবুৱাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। দৰঙত দীপাৱলী উদযাপনৰ ব্যস্ততা। মাটিৰ চাকিকে ধৰি ভিন্ন ৰঙৰ লাইটেৰে ভৰি পৰিছে চিপাঝাৰৰ বজাৰ। বিপণীসমূহত ৰং বিৰঙৰ লাইট ক্ৰয় কৰিবলৈ ভিৰ কৰিছে গ্ৰাহকসকলে। পূৰ্বতকৈ হ্ৰাস পাইছে চীনা লাইট তথা ফটকাৰ চাহিদা। দীপাৱলীক লৈ অন্তহীন ব্যস্ততা। কামপুৰৰ কুমাৰপট্টিৰ মৃৎশিল্পীসকলৰ। মৃৎশিল্পীসকলে প্ৰস্তুত কৰিছে হাজাৰ হাজাৰ মাটিৰ চাকি। ভিন্ন বজাৰলৈ সামগ্ৰীৰ বাবে ৰপ্তানি মাটিৰ চাকি। থলুৱাই শিল্পক জীয়াই ৰখাৰ আহ্বান। পৰম্পৰা জীয়াই ৰখা মৃৎশিল্পীসকলৰ। গহপুৰত দীপাৱলী উদযাপনৰ ব্যস্ততা। গহপুৰৰ দীপাৱলী বজাৰত গ্ৰাহকৰ ভিৰ। ভিন্ন ব্ৰেণ্ডৰ ফটকা আতচবাজিৰে ভৰি পৰিছে গহপুৰৰ আতচবাজিৰ দোকানসমূহ। এই বৰ্ষত পূৰ্বতকৈ হ্ৰাস পাইছে চীনা লাইট তথা ফটকাৰ চাহিদা। শিৱসাগৰত তৎপৰ প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ। আতচবাজিৰ দোকানে দোকানে অভিযান। প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ অধিক প্ৰাবল্যৰ ফটকা, অধিক প্ৰদূষণ সৃষ্টিকাৰী ফটকা বিক্ৰীত নিষেধাজ্ঞা পৰিষদৰ। মঙলদৈৰ খালৈপাৰাৰ কালী মন্দিৰত দুদিনীয়া কাৰ্যসূচীৰে কালী পূজা। কাৰ্যসূচীৰ লগত সংগতি ৰাখি প্ৰথম দিনাই উলিওৱা হ'ল শোভাযাত্ৰা। চপাই খালৈপাৰাৰ প্ৰায় 500 শতাধিক জীয়ৰী বোৱাৰীয়ে অংশগ্ৰহণ কৰে শোভাযাত্ৰাত। হোজাইত কালী পূজাৰ আনন্দ উৎসাহ। প্ৰতি বছৰৰ দৰে এই বছৰো হোজাই নভংগা চামুণ্ডা কালী মন্দিৰ পৰিচালনা সমিতিৰ উদ্যোগত কালী পূজাৰ 7ম শতিকাৰ ডিমাচা কছাৰী বৰজাৰ দিনৰে পৰা চলি আহিছে এই কালী পূজাখন। কলিয়াবৰত শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ প্ৰস্তুতি। জখলাবন্ধাৰ বাগজানত ৰাসলীলাৰ আখৰা। বাগজান সাৰ্বজনীন ৰাস উৎসৱ উদযাপন সমিতিৰ সৌজন্যত আৰু আলপনা মহিলা সমিতিৰ ব্যৱস্থাপনাত 15 নৱেম্বৰত প্ৰদৰ্শন কৰা হ'ব শ্ৰীকৃষ্ণৰ ৰাসলীলা। কিয়কৰ সোণাৰী গাঁৱত ৰাস উৎসৱৰ প্ৰস্তুতি। দুপৰ নিশালৈ কলিয়াবৰৰ মঞ্চে মঞ্চে চলিছে কংস বধৰ আখৰা। কণ কণ শিশুৰ পৰা বৃদ্ধলৈ সকলো ব্যস্ত ৰাসৰ আখৰাত। সোণাৰী গাঁৱৰ ৰূপজ্যোতি কলা মণ্ডপৰ ৰাস মণ্ডপ ৰাস মঞ্চত প্ৰদৰ্শিত হ'ব শ্ৰীকৃষ্ণৰ ৰাসলীলা। বঙাইগাঁৱত পুনৰ উদ্ধাৰ। অতি বিষাক্ত ৰাছেল ভাইপাৰ। জিলাখনৰ চেঁচাপানী গাঁৱৰ এঘৰ লোকৰ পাকঘৰত উদ্ধাৰ কৰা হৈছে এই ৰাছেল ভাইপাৰ সাপ। সৰ্পমানৱ হৰমোহন ৰাভাই সাপডাল উদ্ধাৰ কৰে। মুছলপুৰত তৃতীয় বাক্সা জিলা দিৱস পালন। অনুষ্ঠানত কেইবাগৰাকীও জ্যেষ্ঠ নাগৰিক আৰু সাংবাদিকক সম্বৰ্ধনা জনাই জিলা প্ৰশাসনে মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত এদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হয় বাক্সা জিলা দিৱস। পাৱাৰ গ্ৰীডৰ গুৱাহাটী কাৰ্যালয়ত সজাগতা সপ্তাহৰ কাৰ্যসূচীৰ শুভাৰম্ভণি। 28 অক্টোবৰৰ পৰা 3 নৱেম্বৰলৈ সজাগতা সপ্তাহ। অনুষ্ঠানৰ শুভাৰম্ভণি কৰে আঞ্চলিক মুৰব্বী ৰাজেশ গুপ্তা ডাঙ্গৰীয়াই। কোকৰাঝাৰত ভাৰত ৰত্ন সুধাকণ্ঠৰ মৃত্যু দিৱস পালনৰ প্ৰস্তুতি। চতুৰ্দশ মৃত্যু দিৱসৰ সৈতে সংগতি ৰাখি 5 নৱেম্বৰত উন্মোচন কৰা হ'ব সুধাকণ্ঠৰ প্ৰতিমূৰ্তি। তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰা হ'ব সুধাকণ্ঠৰ মৃত্যু দিৱস। মৃৎশিল্পৰ প্ৰতি যুৱ প্ৰজন্মক আকৰ্ষিত কৰাৰ চেষ্টা শিৱসাগৰৰ এগৰাকী যুৱতীৰ। শিমলুগুৰিৰ সুস্মিতা দাস নামৰ শিক্ষিত যুৱতীগৰাকীয়ে ঘৰতে প্ৰস্তুত কৰি বজাৰলৈ উলিয়াই দিছে ভিন্ন ডিজাইন আৰু ৰং বিৰঙৰ মাটিৰ চাকি। পেচাদাৰী ফুটবলত আত্মপ্ৰকাশ বলিউড তাৰকা টাইগাৰ শ্ৰফৰ। 2024 চনৰ MFA এলিট প্ৰিমিয়াৰ লীগত মুম্বাই FC বলিউডৰ তাৰকা। MFA এলিট প্ৰিমিয়াৰ লীগত দ্বিতীয়বাৰৰ বাবে অংশগ্ৰহণ মুম্বাই FC। 22 সংখ্যক ওদালগুৰি জিলা দিৱস পালন। কেইবাবছৰ পিছত এই বেলি জাকত জিলিকাকৈ জিলা দিৱস আয়োজন কৰিছে ওদালগুৰি প্ৰশাসনে। 2003 চনৰ 30 অক্টোবৰৰ দিনটোতে অবিভক্ত দৰং জিলাৰ পৰা ওদালগুৰি জিলা গঠন হৈছে।
ত্রিপুরা স্টেট রাইফলসর জওয়ানের সঙ্গে দীপাবলি উদযাপন মুখ্যমন্ত্রী মানিক সাহার বিনাংকব্রা নম্বর দুই টি এস আর ক্যাম্প পরিদর্শন করে মুখ্যমন্ত্রীগুলি জওয়ান সকলের রেশন বৃদ্ধিরও আশ্বাস দিয়ে মুখ্যমন্ত্রী সাহায়। ধর্মনগর কদমতলা আরক্ষীক স্মারকপত্র সিপিআইএম আর কংগ্রেস দলের সজাতি কংগ্রেসের সজাতি দলের পাঁচটা দাবির সমর্থনত আরক্ষীক প্রদান করে স্মারকপত্র। মন্দির আর মসজিদত স্থায়ী নিরাপত্তার ব্যবস্থা আর কদমতলাত স্থায়ী টি এস আর শিবির স্থাপনের দাবি জানায় রাজনৈতিক দলসমূহে। কামিং আপ প্রেজেন্টেড বাই ইটালিয়ান অলিভ অয়েল আর ভেষজর গুণে সমৃদ্ধ জ্যাক অলিভ অয়েল বডি অয়েল। আজি পোহরের উৎসব দীপাবলী, রাজ্যের ভিন্ন প্রান্তর পর দীপাবলীর পরিবেশ লাইভ দেখাম পরবর্তী লাইভ আওয়ারত। কামিং আপ প্রেজেন্টেড বাই ইটালিয়ান অলিভ অয়েল আর ভেষজর গুণে সমৃদ্ধ জ্যাক অলিভ অয়েল বডি অয়েল। ইয়াৰে সৈতে দ্রুত সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।